নমস্কাৰ বিজ্ঞানৰ ইটো হয়তো প্ৰাঞ্জলৰ সৈতে নামৰ এই শিতানলৈ মই আপোনালোক আটাইকে পুনৰ স্বাগতম জনাইছোঁ। আজি এই শিতানটোৰ দ্বিতীয়টি খণ্ড আৰু এই দ্বিতীয় খণ্ডটোত মই এটি অতি গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোকপাত কৰিবলৈ চেষ্টা কৰিম। বিষয়টো হৈছে BMI অৰ্থাৎ বডি মাছ ইনডেক্স। এতিয়া এই BMI ৰ বিষয়ে আমি বহুতে জানো, কিছু সংখ্যকে BMI ৰ বিষয়ে জানো যদিও হয়তো গভীৰতালৈ যোৱা নাই, প্ৰয়োজন বোধ কৰা নাই, আৰু কিছু সংখ্যক ব্যক্তিয়ে হয়তো BMI ৰ বিষয়ে আমি নাজানো। BMI এটা অতি গুৰুত্বপূৰ্ণ আচলতে সূচক, এক গুৰুত্বপূৰ্ণ ইনডেক্স, আৰু সেইবাবে BMI ৰ কথা আজি জনাব বিচাৰিছোঁ। কাৰণ BMI জানিলে আমি আমাৰ দেহটো কেনেকুৱা অৱস্থাত আছে, আমাৰ স্বাস্থ্য কেনেকুৱা অৱস্থাত আছে, আমাৰ হেল্থ কণ্ডিশ্যনটো কেনেকুৱা, এই কথা আমি জানিব পাৰোঁ। থুলমূলকৈ কথাটো এনেকুৱা যে BMI ৰ জৰিয়তে আমি আমাৰ দেহত থকা চৰ্বিৰ পৰিমাণ জানিব পাৰোঁ, এটা ৰাফ এষ্টিমেট আমি কৰিব পাৰোঁ। গতিকে BMI হৈছে দ্য কণ্টেণ্ট অফ দ্য ফেট ফাউণ্ড ইন দ্য বডি বেছড অন দ্য হাইট এণ্ড ৱেইট অফ দ্য পাৰ্চন। গতিকে এজন ব্যক্তিৰ শৰীৰৰ উচ্চতা আৰু সেই ব্যক্তিজনৰ ওজনৰ ওপৰত নিৰ্ভৰ কৰি দেহত থাকিব পৰা চৰ্বিৰ যি পৰিমাণ, সেই থুলমূল পৰিমাণৰ নিৰ্ণয় কৰা যি সূচক, যি কেলকুলেশ্যন, তাকে আমি কি বুলি ক'ম? BMI বুলি ক'ম। গতিকে BMI ৰ জৰিয়তে আমি দেহত থকা চৰ্বিৰ পৰিমাণ থুলমূলকৈ জানিব পাৰোঁ। গতিকে আমি আমাৰ দেহটো সুস্থ হৈ আছেনে নাই, আমাৰ দেহৰ ওজন আমাৰ উচ্চতা অনুসৰি ঠিকে আছেনে নাই, বেছি আছে নেকি, আমি অভাৰৱেইট হৈ আছোঁ নেকি, অভাৰৱেইটৰ পিছৰ কণ্ডিশ্যনটো, ইমিডিয়েট পিছৰ বেয়া কণ্ডিশ্যনটোৱে হৈছে অবেচিটি অৰ্থাৎ মেদবহুলতা। আমি অবেচিটিৰ সেই লেভেলত গৈছোঁ নেকি, আমি অভাৰৱেইট হৈ আছোঁ নেকি, নে আমি আণ্ডাৰৱেইট হৈ আছোঁ, আমাৰ শৰীৰৰ উচ্চতা অনুসৰি আমাৰ দেহৰ ওজন কমি আছে নেকি, বা আমাৰ হেল্ডি এটা ৱেইট ৰেঞ্জত আমি আছোঁ নেকি। হেল্ডি ৱেইট ৰেঞ্জ মানে আমাৰ উচ্চতা অনুসৰি আমাৰ শৰীৰৰ ওজন যিমান থাকিব লাগে সেই ৰেঞ্জতে আমি, সেই ওজনটো আমাৰ ঠিকে আছেনে নাই, নৰ্মেল ৰেঞ্জ বুলি ক'ম। সেই নৰ্মেল হেল্ডি ৱেইট এটাত আছোঁ নেকি, আৰু যদি আছোঁ কেনেকৈ সেইটোক মেইনটেইন কৰি ৰাখিব পাৰিম, এই আটাইখিনি কথা আমি আজিৰ খণ্ডটোত আলোচনা কৰিম। অৱশ্যে আজিৰ খণ্ডটোত মই কেৱল মাত্ৰ BMI কি আৰু ইয়াক কেনেকৈ আমি ঘৰতে কেলকুলেট কৰিব পাৰোঁ সেই সম্পৰ্কে আলোচনা কৰিবলৈ চেষ্টা কৰিম, কাৰণ নহ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায়। গতিকে ইয়াৰ পিছৰ খণ্ড অৰ্থাৎ যিটো তৃতীয় খণ্ড হ'ব, তৃতীয় খণ্ডটোত অত্যাধিক ওজন বঢ়াৰ ফলত, অত্যাধিক ওজন কমাৰ ফলত কি কি শাৰীৰিক জটিলতা বা অসুস্থতাই দেখা দিয়ে, আৰু সেইবিলাক অসুস্থতাৰ পৰা আমি কেনেকৈ আঁতৰত থাকিব পাৰোঁ, সেইবিলাক কেনেকৈ নিৰাময় কৰিব পাৰোঁ, বা BMI প্ৰাইম কি, BMI ৰ সীমাবদ্ধতা কি, এই গোটেই সম্পৰ্কে আমি ইয়াৰ পিছৰ খণ্ডটো অৰ্থাৎ তৃতীয়টো খণ্ডত আলোচনা কৰিম। আহক আমি এতিয়া BMI কেনেকৈ ঘৰতে কেলকুলেট কৰিব পাৰি সেই বিষয়ে আমি স্ক্ৰীন ৰেকৰ্ডিঙৰ সহায়ত অকণমান বুজিবলৈ চেষ্টা কৰোঁ। এতিয়া প্ৰথমতে মই আপোনালোকক মোবাইলৰ সহায়ত অৰ্থাৎ এণ্ড্ৰইড এপৰ সহায়ত কেনেধৰণে BMI আমি কেলকুলেট কৰিব পাৰোঁ সেই কথাটো বুজাবলৈ চেষ্টা কৰিম। কাৰণ সকলোৰে লগত প্ৰায় মোবাইল থাকে, কিছুমান ডেস্কটপ ইউজ নকৰিব পাৰে, কিন্তু মোবাইলটো সকলোৰে হাতত থাকে। গতিকে আৰু মই দেখিছোঁ যে মোবাইল এপৰ সহায়ত ডেস্কটপতকৈ অতি সহজে BMI আমি কেলকুলেট কৰিব পাৰোঁ, আৰু কিছুমান ফেচিলিটিজো আছে ইয়াত। গতিকে আমি প্ৰথমতে মোবাইলৰ প্লে ষ্টৰত যাব লাগিব। প্লে ষ্টৰত গৈ BMI কেলকুলেটৰ বুলি টাইপ কৰক। তলত যিটো এইটো আপুনি পাইছে ইনষ্টলড আছে, মোৰ অলৰেডি এইটো ইনষ্টল কৰি থোৱা আছে, গতিকে মই তাত ক্লিক কৰিছোঁ। আপুনি ইনষ্টল কৰি ল'ব লাগিব। অ'পেন কৰিলোঁ। অ'পেন কৰাৰ পিছত চাওক এখন ইণ্টাৰফেচ দেখা দিছে। ইয়াত আছে ওপৰত হাইট, আপুনি কাষত যদি ক্লিক কৰে তেতিয়া চেণ্টিমিটাৰৰ ফিট আহিব। ফিটত আমাৰ বেছি সুবিধা হয়, কিন্তু চেণ্টিমিটাৰ হ'লেও সুবিধা নাই। আপোনাৰ মানে গোটেইখিনি যিহেতু ডাটাখিনি হাতত আছেই, গতিকে যিকোনো ডাটা বিচাৰিলে আমি দিব পাৰিম। কিছুমান কেলকুলেটৰত চেণ্টিমিটাৰত বিচাৰে, আৰু কিছুমান কেলকুলেটৰত দুইটাই বিচাৰে, আৰু কিছুমান ফুটত বিচাৰে। যিহেতু আমি গোটেইখিনি ডাটা উলিয়াই লৈছোঁ, গতিকে আমাৰ অসুবিধা নাই। তথাপিতো যিহেতু হাইটটো ইয়াত ফুটত দেখুৱাইছে, আমি ফুটতে দিম। ইয়াত ৰাইট চাইডৰ ফালে আপোনাৰ যিখন বগা টেক্সট ডকুমেণ্ট মই অ'পেন কৰি থৈছোঁ, তাত গোটেইখিনি মোৰ হাইট আৰু ৱেইটৰ ডাটাখিনি আছে। গতিকে তাত হাইটটো লিখা আছে 5 feet 5 inch, গতিকে আমি 5 feet 5 inch ইয়াত পুট কৰিম। 5 feet 5 inch। ৱেইট কেজিত আছে ইয়াত, আপুনি এইটো LBS কৰি ল'লেও হ'ব, কিন্তু কেজিতে লিখিছোঁ আমি, কেজি 70 kg। গতিকে 70 kg পুট কৰাৰ পিছত আপুনি BMI টো চাওক কিমান ওলাইছে।
70 কেজি পুট কৰাৰ পিছত BMI ওলাইছে 25.7 এই যে 25.7 BMI ওলাল মোৰ BMI হেতু মোৰ শৰীৰৰ উচ্চতা আৰু শৰীৰৰ ওজন অনুসৰি মোৰ যেটো BMI আছে হেতু হল 25.7 এতিয়া আমাৰ এই BMI টো আমাৰ BMI চাৰ্ট খনৰ লগত যিখন চাৰ্ট আছে চাৰ্ট খনৰ লগত আমি কি কৰিছাম কম্পেয়াৰ কৰিছাম এটা কম্পেয়াৰ কৰি চালে আমি দেখা পাম যে ওভাৰৱেট ক্যাটাগৰীত আছো ইয়াত ধুনিয়াকৈ লিখা আছে ৰিজাল্টৰ তলতে ক্যাটাগৰী ওভাৰৱেট ডিফাৰেন্স +2 কেজি অৰ্থাৎ ইয়াত কি বুজাইছে যে 2 কেজি মোৰ নৰমালতকে বেছিকে আছে 2 কেজি দেহৰ ওজন বা দেহৰ ভৰ আসলতে দেহৰ ভৰ বা ওজন মোৰ 2 কেজি বেছিকে আছে কাটকে বেছিকে আছে মোৰ নরমাল যেটো থাকিব লাগে তাতকৈ 2 কেজি বেছিকে আছে হেতু এইকাৰণে ডিফাৰেন্স বুলি দিয়া আছে আৰু ওভাৰৱেট বুলি দিয়া আছে এটা নরমাল ৰেঞ্জ টু কি ইয়াত আপোনালোকে যেটো গ্ৰীন কালাৰ এইটো দেখা পাইছে এটো নরমাল ৰেঞ্জ কিমানৰ পৰা আছে 18.5 ৰ পৰা 25 লৈকে যদি BMI আমাৰ কাৰবাৰ ওলাই তেতিয়া হলে নরমাল বুলি ধৰিম 18.5 হলেও নরমাল 25 হলেও নরমাল কিন্তু তথাপিতো ঠিক মাজত যদি থাকে অৰ্থাৎ 23 21 ৰ পৰা যদি আমি 23 মানৰ ভিতৰত BMI থাকে তেতিয়া হলে হেতু বেছি ভাল যে নহক মোৰ BMI বৰ্তমান সময়ত বৰ হেলদি নহয় মোৰ BMI হেলদি কন্ডিশনটো পাৰ হৈ ওভাৰৱেটত সোমাইছে মই মাৰ্জিনালি ওভাৰৱেট কাৰণ মাত্ৰ 2 কেজি মোৰ ওয়েটতকে বেছি হোৱাৰ ফলত মই ওভাৰৱেট ক্যাটাগৰীত পৰিছো কিন্তু মোৰ যদি ওয়েটটো মই ইয়াত ওয়েটটো অকমান হাল হলনি কৰিম আপোনালোকে চাই থাকক মোৰ ওয়েটটো যদি 63 কেজি হয় মোৰ ওয়েট যদি 63 কেজি হয় তেতিয়া হলে মোৰ BMI হয় 23.1 এটা 23.1 BMI তলফালে যেটো ৰিজাল্ট আছে এটো সব ক্যাটাগৰী নরমাল ডিফাৰেন্স নাই মানে মোৰ বেছি হৈ থকা নাই কাৰণে তাত ডিফাৰেন্সটো তেওঁলোকে দেখুৱা নাই গতিকে মোৰ নরমাল ক্যাটাগৰী এটো BMI এই BMI টো মোৰ এটা হেলদি BMI 23.1 BMI অৰ্থাৎ 23.1 BMI হবলৈ হলে মোৰ ওয়েট কিমান থাকিব লাগিব 63 অৰ্থাৎ মই এতিয়াৰ পৰা 7 কেজি ওজন মই কমাব লাগিব তথাপিতো আশা কৰো যি ধৰণে লাগি আছে ওজন কমা প্ৰক্ৰিয়া 2-3 মাহ মানৰ পিছত নিশ্চয় মই 63 নহলেও 65 মানলৈকে মই আহিব পাৰিম আপোনালোকে এই যিখন চাৰ্ট আছে ইয়াত এখনৰ স্ক্ৰিনশ্বট লৈ থব পাৰে ইয়াত বিভিন্ন ধৰণৰ কন্ডিশন বিলাক দিয়া আছে ইয়াত ভেৰি সিভিয়াৰলি আন্ডাৰৱেট কন্ডিশন আছে গতিকে BMI যদি 16 কে কম হয় তেতিয়া হলে একেবাৰে আন্ডাৰৱেট আৰু এইটো এটা ক্ৰিটিক্যাল কন্ডিশন হ'ব তেনেকুৱা কন্ডিশনত মেডিকেশন লব লাগিব আমি আৰু মান স্পেসিফিক ধৰণৰ ট্ৰিটমেন্ট লব লাগিব সিভিয়াৰলি আন্ডাৰৱেট এটা ক্যাটাগৰী আছে এটোও কম কিন্তু ভেৰি সিভিয়াৰলি টুতকে অকমান ভাল কন্ডিশন তাৰ পিছত আন্ডাৰৱেট কন্ডিশন আছে হেতু কন্ডিশনৰ বৰ ভাল নহয় নরমাল কন্ডিশনৰ কে তলত যিকিটা আছে অৰ্থাৎ BMI যদি 18.5 তকে তলত আছে তেতিয়া হলে আপুনি আন্ডাৰৱেটত আছে আৰু যিমানে তলত যাব BMI হিমানে বেছি আন্ডাৰৱেটত গুছি যাব আৰু বেছি ক্ৰিটিক্যাল কন্ডিশনত গুছি যাব আপুনি লাইফ থ্ৰেটেনিং কিছুমান ডিজিজ আপোনাৰ হ'বলৈ আৰম্ভ কৰিব আৰু মৰ্টেলিটি ৰেট বা আমাৰ যেটো মৃত্যুৰ হাৰ বেছি হ'ব তেনেকুৱা ধৰণৰ ব্যক্তিসকলৰ মৃত্যুৰ হাৰ আমাৰ সাধাৰণ ব্যক্তিতকে বেছি সাধাৰণ বুলি কোৱাৰ লগে লগে মই নরমাল হেলদি এটা ৰেঞ্জত থকা ব্যক্তিৰ কথা কৈছো তেখেতসকলতকে আন্ডাৰৱেটৰ ব্যক্তিসকল আৰু সিভিয়াৰলি আন্ডাৰৱেটৰ ব্যক্তিসকলৰ মৃত্যুৰ প্ৰতি থকা ভাবুকিটো বেছি হৈ যায় গতিকে তেনেকুৱা ধৰণৰ ব্যক্তিয়ে ওজন বঢ়াবলৈ চেষ্টা কৰিব লাগিব নরমাল কন্ডিশনতকে বেছি যদি হয় এই ৰেড কালাৰৰ যেটো জোন আছে ৰেড কালাৰ জোনটো ওভাৰৱেট জোন এই ওভাৰৱেট জোনটো কেনেকুৱা আছে যে ওভাৰৱেটৰ কন্ডিশনো আছে 25 তকে যিমানে বেছি হৈ থাকে হিমানে ওভাৰৱেট হৈ থাকিব হিমানে আৰু সেই ওভাৰৱেট কন্ডিশনটো যদি 30 BMI 30 কে যদি বেছি হয় তেতিয়া হলে তো অবেজ কন্ডিশন বুলি কম আমি ইয়াত আপোনালোক চাৰ্টখনত দেখা পাইছে যে অবেজ ক্লাস 1 30 to 34.9 এটো 30 to 34.9 এটো অবেজ কন্ডিশন বুলি কৈছে মেদ বহুল অৰ্থাৎ এই মানুহখিনিক অবেসিটিত যোৱা মানুহ বুলি কয় অবেজ গতিকে এই ক্লাস 1 টুতকে ক্লাস 2 টো কমন বেছি বিয়া ক্লাস 2 কে ক্লাস 3 টো আৰু বেছি গতিকে BMI যিমানে বাঢ়ি আছে হিমানে আপুনি বেছি অবেজ কন্ডিশনত গৈছে একদম লাষ্টৰ টু ক্ৰিটিক্যাল কন্ডিশন বহু বেছি মেদ থকা ব্যক্তি অৰ্থাৎ দেহৰ উচ্চতা অনুযায়ী দেহত অত্যাধিক চৰ্বিৰ জমা হলে যেটো কন্ডিশন হয় এই কন্ডিশন এই গিটা ক্লাস 1 ক্লাস 2 ক্লাস 3 ওভাৰৱেট কন্ডিশনটো কেনেকুৱা যে তাত ব্যক্তিজনৰ উচ্চতা অনুযায়ী তেখেতৰ দেহত চৰ্বিৰ পৰিমাণ বেছি
কিন্তু ইমানো বেছি নহয় যে অবেজ কণ্ডিশ্যনত গৈছে কিন্তু অভাৰৱেটৰ ব্যক্তিসকল সাধাৰণতে যদি নিয়ন্ত্ৰণ নাথাকে খাদ্যৰ ওপৰত নিয়ন্ত্ৰণ নাথাকে নিজৰ শৰীৰ চৰ্চাৰ ওপৰত নিয়ন্ত্ৰণ নাথাকে নিজৰ জীৱনশৈলীৰ ওপৰত নিয়ন্ত্ৰণ নাথাকে তেতিয়াহ'লে তেখেতসকল অতি সোনকালে অবেজ কণ্ডিশ্যনত যোৱাৰ সম্ভাৱনা থাকে আৰু অবেজ কণ্ডিশ্যনত এবাৰ যোৱাৰ পিছত বিভিন্ন ধৰণৰ বেমাৰ যেনে আপোনাৰ হাই বিপি অৰ্থাৎ হাইপাৰটেনশ্যন ব্লাড সুগাৰ বেছি হ'ব পাৰে ডায়াবেটিছ হ'ব পাৰে তাৰ পিছত অস্টিওপৰোচিছ অস্টিওস্ক্লেৰোচিছ ফেটি লিভাৰ এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ বেমাৰে আপোনাক দেখা দিব পাৰে গতিকে এই ক্ষেত্ৰত আমি সাৱধান হ'ব লাগিব এই ক্ষেত্ৰত আমি ইয়াৰ পিছৰ যেটো খণ্ড আছে তৃতীয় খণ্ড তাত আমি বিশদভাৱে আলোচনা কৰিম এতিয়া আমি ল্যাপটপত বা ডেস্কটপত কেনে ধৰণে আমি BMI ক্যালকুলেট কৰিব পাৰো সেই বিষয়ে অকমান জানিবলৈ চেষ্টা কৰিম প্ৰথমতে আপুনি Google Chrome বা যিকোনো ব্ৰাউজাৰ আপুনি যেটো ব্ৰাউজাৰ ইউজ কৰি আছে এই সাৰ্চ ইঞ্জিনটো আপুনি ওপেন কৰক তাৰ পিছত টাইপ কৰক মই ইয়াত BMI ক্যালকুলেটৰ টাইপ কৰি সাৰ্চ কৰিছো কেইটামান ওয়েবসাইট খুল খাইছে আৰু চাৰিটা ওয়েবসাইট মই বেলেগ বেলেগ ট্যাবত এনেকে ইয়াত ওপেন কৰি লৈছো গতিকেটা ট্যাবত চালে আপুনি প্ৰায় একে ধৰণৰ ক্যালকুলেটৰে দেখিবলৈ পাব যি ধৰণৰ ক্যালকুলেটৰ ব্যৱহাৰ কৰি আমি ইতিমধ্যে মোবাইলত আমি ক্যালকুলেট কৰিলো ইয়াত ICC Prudential লাইফ ইন্সুৰেন্সৰ ফালৰ পৰা এটা ক্যালকুলেটৰ আছে তাত আমি পুট কৰি BMI উলিয়াব চেষ্টা কৰিম যেনে এজ 44 দিলো মোড 43 পাৰ 44 থমাল 44 দিলো weight 70 দিছো মেল টু মেলত ক্লিক কৰিছো হাইট টু ফুটত দিছে গতিকে হাইট টু ফুটত থাকিব 5 ফুট ইঞ্চ আছে 5 ইঞ্চ এটা ক্যালকুলেট কৰিম এটা ক্যালকুলেট কৰাৰ পিছত your BMI is 25.71 গতিকে BMI দেখাইছে 25.71 আৰু তলত কি লিখি দিছে টাইম টু ৰান ইটস টাইম টু ৰান ইয়াতে তো ওভাৰৱেট ক্যাটাগৰী সোমাইছে মোৰ ইটস টাইম টু ৰান মই দৌৰিব লাগে মানে মই 2 কেজি 3 কেজি ওজন কমাব লাগে গতিকে ইয়াত গোটেই কথাখিনি দিয়া আছে ইয়াত হেলদি BMI ৰেঞ্জ 18.5 কেজি per meter square তো 25 কেজি per meter square বুলি ধুনিয়াকে দিয়া আছে গতিকে এই কথাখিনি আপোনালোকে মন কৰি আগবাঢ়িলে অতি সহজে BMI ক্যালকুলেট কৰিব পাৰিব আৰু BMI ক্যালকুলেশনৰ কাৰণে আপুনি বেলেগ সাইটত গৈ বেলেগ ধৰণে ক্যালকুলেট কৰি চাব পাৰে এটো এটা ক্যালকুলেটৰ আছে ইয়াত যদি আমি একে ধৰণে ক্যালকুলেট কৰো ইয়াত ডাটা বিলাক পুট কৰি থোৱা আছিল এইখিনি ডাটাই আসলতে মই পুট কৰিব লগিয়া আছিল ইয়াত তেওঁলোকে নিজে লৈ লৈছে ক্যালকুলেট কৰাৰ পিছত আমি কি পাইছো BMI 25.7 ইয়াত কোনটো জনত সোমাইছে ওভাৰৱেট জনত সোমাইছে নৰমেলতকে অকমান বাঢ়ি গৈছে ওভাৰৱেট জনত সোমাইছে গতিকে এনে ধৰণে আমি BMI টো ক্যালকুলেট কৰিব পাৰো আশা কৰো আপোনালোকে এই BMI ক্যালকুলেট কৰিব পৰা প্ৰক্ৰিয়াটো বুজিব পাৰিছে মাত্ৰ এটা কথা মন কৰিব যে BMI ক্যালকুলেট কৰাৰ সময়ত আমি এটা অথেন্টিক সাইটলৈ গৈহে BMI টো ক্যালকুলেট কৰিব লাগে আৰু সেইভাবে আপুনি 2-3টা অথেন্টিক সাইট খুলি লব আৰু তাত কোটেই কিটাতে বেলেগ BMI ক্যালকুলেট কৰিব পাৰে আৰু তেতিয়া কোৰিলেট কৰি BMI টো ঠিকে আছে না নাই ক্যালকুলেশন ঠিকে আছে না নাই আপুনি সেই বিষয়ে জানিব পাৰিব আশা কৰো আপোনালোকে BMI কেনেকৈ ঘৰতে ক্যালকুলেট কৰিব পাৰি অতি সহজভাৱে কেনেদৰে BMI নিৰ্ণয় কৰিব পাৰি সেই বিষয়ে শিকিলে কিন্তু তথাপিও যদি কোনোবা ব্যক্তিয়ে BMI নিৰ্ণয় কৰিব পৰা নাই কিবা টেকনিক্যাল প্ৰবলেমৰ বাবে হওক বা অন্য কিবা প্ৰবলেমৰ কাৰণে হওক যদি BMI নিৰ্ণয় কৰিব পৰা নাই তেখেতসকলে মূললৈ তেখেতসকলৰ হাইট আৰু weight পঠিয়াব পাৰে মই ক্যালকুলেট কৰি জনাই দিম আৰু যি সকল ব্যক্তিয়ে এতিয়ালৈকে ভিডিওটো চাই আছে তেখেতসকলক মই জনাব খুজো যে অনুগ্ৰহ কৰি তেখেতসকলৰ BMI ক্যালকুলেট কৰি মূললৈ যেন পঠিয়ায় কমেন্ট বক্সত কমেন্ট কৰি যাতে পঠিয়ায় ইয়াৰ জৰিয়তে আমাৰ এটা স্বাস্থ্য সম্পৰ্কীয় এটা সমীক্ষাও হৈ যাব গতিকে সেই সকল ব্যক্তিক মই অনুৰোধ জনাও BMI খিনি মূললৈ পঠিওৱাৰ পিছতে এটা সমীক্ষা এটা চলোৱাৰ নিচিনা হ'ব কিমান সকল ব্যক্তিয়ে আমি এটা হেলদি BMI ৰেঞ্জ মেইনটেইন কৰি আছো কিমান সংখ্যক ব্যক্তিয়ে ওভাৰৱেট আৰু আন্ডাৰৱেট কন্ডিশনত আছো আৰু কিমান সংখ্যক ব্যক্তিয়ে আমি অবেসিটিত গৈছো বা অবেজ কন্ডিশনত আছো সেই ধৰণৰ কথাখিনি আমি উলিয়াব পাৰিম ভিডিওটো চাই যদি কিছু হলেও আপুনি উপকৃত হৈছে তেনেহলে লাইক আৰু কমেন্ট কৰিবলৈ নাপাহৰিব আৰু এনে ধৰণে মৰম চেনে দি থাকিব সহায় সহযোগিতা দি থাকিব পুনৰ লগ পাম অহা দেওবাৰে তেতিয়ালৈ ধন্যবাদ